কত জোয়ানর মৃত্যু হল, কার জীয়ন যৌবন গল, সেই মৃত্যু অপরাজেয় তেনে মৃতক নহলো মই কিয়। সন্ত্রাসবাদ মুক্ত দেশ গঢ়ার বাবে এইখন সরকার বদ্ধপরিকর। ভারত আতঙ্কবাদ মুক্ত হবই লাগিব, যদি প্রয়োজন হয় তেন্তে সীমার সিপারে গয়ো শিক্ষা দিয়া হব সন্ত্রাসবাদীক, কারণ ভারতে সন্ত্রাসবাদক কেতিয়াও আপোষ করা নাছিল, এতিয়াও নকরে। শ্রীমন্ত শঙ্করদেব কলাক্ষেত্রত 1971 সনের ভারত পাকিস্তান যুদ্ধর ঐতিহাসিক বিজয় অনুষ্ঠানত অংশ লৈ সন্ত্রাসবাদৰ বিৰুদ্ধে এই কঠোর সকিয়নি দেশৰ প্ৰতিৰক্ষা মন্ত্রী রাজনাথ সিংৰ। আমাৰ চৰকাৰ কি সোচ সাফ হয়, আপনি দেখা হবা আতংকবাদ সে ভি আতংকবাদ কি সফায়ে পর হম লগে হুয়ে হ্যাঁ কি আতংকবাদ কা সফায়া হোনা চাহিয়ে, আতংকবাদ মিটনা চাহিয়ে ভারত কি ধরতি সে। और यह भी मैसेज देने में हमने कामयाबी हासिल की है, हम यहां पर तो आतंकवाद मिटाएंगे ही, यदि बाहर से उसे अंजाम दिया जाएगा तो उस धरती पर भी जाकर, सीमा के पार भी जाकर आतंकवाद के खिलाफ कार्रवाई करने में हम संकोच नहीं करेंगे। यह हमारा फर्म डिसीजन, फर्म एक्शन। অসমবাসীক বাপতি সাহোন বিহুৰ অসমীয়াতে উলগ জনাই প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙে ভূয়সী প্ৰশংসা কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক। দেশৰ হৈ সেৱা আগবঢ়োৱা বীৰ যোদ্ধাক সন্মান জনাবলৈ অসম চৰকাৰে যি অনুষ্ঠানৰ আয়োজন কৰিলে সেই আন্তৰিকতাই হৃদয় জিনিলে বুলি মন্তব্য ৰাজনাথ সিঙৰ। এই বহাগ মহত মই আপনো আপনালোক নৱবৰ্ষৰ হিয়া ভৰা উলোগ যাছিলো। আর পহলে তো মানে কহনা চাহুগা কি আসাম গভর্নমেন্ট কে দ্বারা আয়োজিত এ কার্যক্রম, যে আর্ম ফোর্সেস ভেটরন যে আমার 71 ওয়ার কে ভেটরন আর বীর নারীকে যে সম্মানিত কিয়া হ্যায় ইনোনে, সচমুচ মানে কহনা চাহতা হুম কি এ মেরে দিল কো ছু গয়া হ্যায়। আর প্রদেশ কে যুবা ইয়ং ভেরি ডাইনামিক চিফ মিনিস্টার, ইমেজিনেটিভ চিফ মিনিস্টার, এন্ড রিগার্ডিং ফর ফরেন্স আই ক্যান সে দ্য হি ইজ দ্য এক্সেলেন্ট মিনিস্টার চিফ ডক্টর হিমন্ত বিশ্ব শর্মা। লোক কহেঙ্গে কি হেমন্ত জিকে বহুত তারিফ কর রে, মানে জলদি তারিফ করতা নই, মানে ইউ কম্পেলড মি টু তারিফ, তারিফ করার জন্য মজবুর কর দিয়া হ্যায়। और मैं समझता हूँ कि जो कुछ भी असम की सरकार ने हेमंत विश्व शर्मा के नेतृत्व में किया है, इसको हिंदुस्तान के अन्य राज्यों के लोग भी इसे फॉलो करेंगे, मेरा विश्वास है। অসম তথা উত্তৰ পূবলৈ ঘূৰি অহা শান্তিৰ বাবে 23খনকৈ জিলাৰ পৰা প্ৰত্যাহাৰ কৰা হল সশস্ত্ৰ বাহিনীৰ বিশেষ ক্ষমতা আইন। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ প্ৰচেষ্টাৰ বাবে এনে সিদ্ধান্ত ল'বলৈ সাহস গোটাব পাৰিলে গৃহ মন্ত্ৰালয়ে। আৰ্মড ফৰ্চেজ স্পেচিয়েল পাৱাৰ এক্ট যে লগা হোৱা থা, जब मैं जाता था लोगों की मांग होती थी कि साहब आर्म फोर्सेज स्पेशल पावर एक्ट अब समाप्त किया जाना चाहिए, उस समय समाप्त किया था। और इस बार जो हमारे अमित जी गृहमंत्री बने हैं और उसमें मैं राज्य सरकारों का भी कंट्रीब्यूशन मानता हूँ, और हमारे हेमंत विश्व शर्मा जी ने उसमें एक मेजर रोल प्ले किया है कि असम के 23 जिलों में से अफ्सपा पूरी तरह से हटा दिया गया। और यह जो अफ्सपा हटाया जा रहा है, मैं समझता हूँ कि नॉर्थ ईस्ट में ड्यूरेबल पीस और स्टेबिलिटी जो आ रही है, उसी के कारण ये अफ्सपा हटाने की स्थिति पैदा हुई है। আই মাতৃৰ সেৱাৰ বাবে নিজৰ জীৱন উৎসৰ্গা কৰা প্ৰতিজন যোদ্ধালৈ সন্মান জনাই আজিৰ এই মহান অনুষ্ঠানতে ৰাজ্য চৰকাৰে ঘোষণা কৰিলে বহুকেইটা পদক্ষেপ। প্ৰাক্তন সৈনিকৰ বাবে 2% সংৰক্ষণ, যুদ্ধত প্ৰাণ আহুতি দিয়া সৈনিকৰ পৰিয়ালৰ বাবে 50 লাখ টকাৰ এককালীন সাহায্য দিয়াৰ কথা ঘোষণা কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। হামনে এক ছাৰ্ভিচমেন কা কল্যাণ কে লিয়ে কোই মহত্বপূৰ্ণ নিৰ্ণয় কিয়া, মেডিকেল কলেজো মে হামারে এক সার্ভিসম্যান কা বেটা বেটিও কে লিয়ে সিটো কা জো রিজার্ভেশন থা উনু মে বাড়াউটি কিয়া, গ্রুপ ডি অর সি কা জব রিজার্ভেশন 2% জো এক্সপায়ার হো গিয়া থা উনকো দুবারা হামনে রিনিউ কিয়া, অর সাথ সাথ গ্রুপ এ অর বি মে ভি কাল হি হামারা ক্যাবিনেট নে নির্ণয় লিয়া কি এক সার্ভিসম্যান কে লিয়ে 2% জব কা রিজার্ভেশন হোগা,
जो बैटल फील्ड का कैजुअलिटी है उनको 20 लाख रुपया हम लोग देते थे, उनको अभी 50 लाख तक बढ़ाया और कल कैबिनेट में निर्णय लिया कि ये 50 लाख का साथ उनका निकट परिवारजनों को एक सरकार में नौकरी भी दिया जाएगा। এই বিশেষ অনুষ্ঠানত উপস্থিত থাকে অসমৰ ৰাজ্যপাল প্ৰফেচাৰ জগদীশ মুখীও। শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত আয়োজন কৰা এই অনুষ্ঠানত 1971 চনত শ্বহীদ হোৱা 105গৰাকী বীৰ যোদ্ধাক সাহায্য প্ৰদান আৰু সন্মান জনালে অসম চৰকাৰে। এই চৰকাৰে যিটো পদক্ষেপ লৈছে আৰু ৰাজনাথ সিং আহি আমাক যিখিনি উৎসাহ আৰু তেওঁক লগ পাই মই মানে নিজকে নিজে পাহৰি গ'লোঁ। অ' ইট ইজ ভেৰি নাইচ আফটাৰ লং টাইম দে হেভ ৰিমেম্বাৰ্ড আছ। Earlier all Sarkar has gone, but this Sarkar, this government is very nice. At least they have remembered us. Camera person Kanu Tider Hoyte, Gaurav Jyoti Neog, News Live, Guwahati.